নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টোলৈ। আৰু যোনসকল বন্ধু বান্ধৱীয়ে ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ অৰ্থাৎ RPFৰ যিটো কনিষ্টবল আছিলে পোষ্ট, সেই গ্ৰুপ ই, যোনটো আপোনালোকৰ গ্ৰুপ ইৰ RPFৰ কনিষ্টবল পোষ্টত এক্সাম দিছিলে, আৰু তেওঁলোকৰ এতিয়া ফিজিকেল টেষ্টৰ কাৰণে আহিছে নামবিলাক। আৰু যোনে যোনে পাছ কৰিছে এক্সামটো, তেওঁলোকৰ লিষ্টখন অলৰেডি যিটো RPFৰ ৱেবছাইট হয় তাত অলৰেডি আহি গৈছে। ইয়াত আপোনালোকে এই যিটো ৱেবছাইট হয় ৱেবছাইটটো খুলি ল'ব লাগিব। আৰু যদি আপোনালোকে RPFৰ গ্ৰুপ ই এক্সামটো দিছিলে কনষ্টেবলৰ, তেতিয়াহ'লে আপোনালোকৰ নিজৰ নামটো আহিছেনে ফিজিকেল টেষ্টৰ কাৰণে চাই ল'ব পাৰিব। আৰু এইটো যিটো ৱেবছাইট হয় ৱেবছাইটৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰখাই দিম, আপোনালোকে লিংকটো খুলিব। লিংকটোত খুলি পিনি আপোনালোকে ৰাইট ছাইডে এটা দেখিব, এইটো দেখিব আপোনালোকে চাওক, কেণ্ডিডেট শ্বৰ্ট লিষ্ট ফৰ PMT PET and DV, আপোনালোকে এই বস্তুটোত ক্লিক কৰি দিব। জাষ্ট আপোনালোকে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এইটো ইণ্টাৰফেচ আহিব, তাৰপিছত আপোনালোকে ইয়াত দেখা পাইছে গ্ৰুপ ই NFR, আপোনালোকে তাত ক্লিক কৰি দিব। তাত যেতিয়া আপোনালোকে ক্লিক কৰিব PDF ফাইলটো খোল খাই যাব, তাৰপিছত আপোনালোকে অপেন কৰিব PDF ফাইলটো। PDF ফাইলটো যেতিয়া অপেন কৰিব এনেদৰে আহি যাব আপোনালোকৰ লিষ্টখন। ইয়াত আপোনালোকে নিশ্চয় দেখা পাইছে 45 পেজ আছে, ঠিক আছে, ইয়াত 45 পেজ আছে। ইয়াৰ ওপৰতে দেখা পাইছে কনষ্টেবল গ্ৰুপ ই কেণ্ডিডেট শ্বৰ্ট লিষ্ট PET PMT and DV, অৰ্থাৎ আপোনালোকৰ DV মিন হৈছে ডকুমেণ্ট ভেৰিফিকেশ্যন। টেণ্টেটিভ টেষ্ট ডেট ইজ লাষ্ট উইক অফ ফেব্ৰুৱাৰী, আপোনালোকৰ ফেব্ৰুৱাৰী লাষ্টত হৈ যাব। ইয়াত আপোনালোকৰ উল্লেখ কৰিছে নামবিলাক দিছে, চাওক ইয়াত আপোনালোকৰ নামবিলাক থাকিব, ইয়াত ৰোল নম্বৰ থাকিব আৰু CL নম্বৰ দিছে। ইয়াত আপোনালোকৰ মেইন হৈছে ৰোল নম্বৰটো চাব, লগতে চাইডত চাব নামবিলাক। ইয়াত আপোনালোকৰ কিমান দিছে টোটেল মই দেখাই দিছোঁ, টোটেল আপোনালোকৰ ইয়াত বহুত আছে, 2084 তথা 2084টা আছে। ইয়াত আপোনালোকৰ নিজৰ নামটো এনেদৰে চাই ল'ব পাৰিব আহিছেনে নাই, সকলো ল'ৰা ছোৱালীয়ে চাই ল'ব যোনসকলে দিছিলে এক্সামটো। তাৰপিছত তাতকৈ এটা মই আপোনালোকৰ শ্বৰ্টকাট উপায় দেখাই দিছোঁ, আপোনালোকে জাষ্ট একেবাৰে ওপৰলৈ যাব, যিটো PDF ফাইলটো আপোনালোকে খোল খাব, ইয়াতে এটা চাৰ্জ বটন দেখা পাইছে, আপোনালোকে এই বটনটো নিশ্চয় দেখা পাইছে, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাইছে ফাইণ্ড, ইয়াত আপোনালোকে দেখা পাইছে ফাইণ্ড, তাত আপোনালোকৰ নিজৰ নামটো দি দিব, যি হয় আপোনালোকৰ নিজৰ নামটো দি দিব। মই একচুৱেলি এক্সাম দিয়া নাই গতিকে মই দেখাই দিব নোৱাৰোঁ। আপোনালোকে যদি এক্সামটো দিছিলে গ্ৰুপ ই কনষ্টেবলৰ, তেতিয়াহ'লে আপোনালোকে ইয়াৰ নামটো চাই ল'ব, ইয়াত ধুনীয়াকৈ দি দিছে আপোনালোকৰ ৰোল নাম্বাৰ আৰু নামটো চাইডত লিখাই থাকিব, ঠিক আছে। চ' আপোনালোকে নিশ্চয় বুজি পালে যাৰ যাৰ নাম আহিছে মোৰ ভিডিঅ'ৰ তলত আপোনালোকে এটা কমেণ্ট কৰিব, আৰু নাম নাহিলেও কমেণ্ট কৰিব, কোনো কথা নাই, নেক্সট টাইম ট্ৰাই কৰিব। আৰু যদি আপোনালোকে কোনোবা বন্ধু বান্ধৱীয়ে দিছিলে, অৰ্থাৎ বহুত কেণ্ডিডেটে দিছিলে এক্সামটো, গতিকে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে গম পাই যায় যোনসকলে কনষ্টেবল গ্ৰুপ ই এক্সামটো দিছিলে। আৰু বাকীখিনি ইনফৰ্মেশ্যন আপোনালোকক মই ভিডিঅ' বনাই দি দিম কেতিয়া কি হ'ব। চ' ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব, নিশ্চয় শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডসকললৈ। আৰু যদি প্ৰথমবাৰে ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাইডৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ইনফৰ্মেশ্যন লগালগ মই আপোনালোকক এনেদৰে আপডেট দি দিম, ঠিক আছে। চ' এতিয়ালৈ ইমানেই, বাই, ধন্যবাদ।